অনুকূল কি খবর? তোমাৰ নামটো কি? মোৰ নামটো হ'ল প্ৰাঞ্জল। তাৰ পাছৰ টুকুৰা নকওঁ, নকওঁ দিয়ক, বেয়া চেয়া নাপাবা খালি দেই, ক'ব নোৱাৰা। আৰু তুমি ইউটিউব চেনেলটো কেতিয়াৰ পৰা আৰম্ভ কৰিছিলা? মোৰ ইউটিউব চেনেলটো তোমাৰ 2017 চনৰ 21 তাৰিখৰ পৰা আৰম্ভ কৰিছিলোঁ। তোমাৰ বহুত বছৰ লাগিলে দেই, আজি তোমাৰ 1.5 বছৰ লাগিলে ছাকচেছ। ছাকচেছ এতিয়াও হোৱা নাই, বহুত বাকী আৰু 100K হ'বলৈ গৈ আছে, হ'বনে নহয় কিন্তু সন্দেহ আছে। হ'লে হয় আৰু, হ'লে হয় আৰু। তাৰপিছত তোমাৰ 21 তাৰিখৰ পৰা কৈছোঁ, আজি 1.5 বছৰ লাগিলে। মোৰ তোমাৰ নৱেম্বৰৰ লাষ্টৰ ফালে এটা ভিডিঅ' দিছিলোঁ, সেইটো ভিডিঅ' ভাইৰেল গ'ল। সেইটো ভিডিঅ'ৰ পৰাহে আজি মোক অসমৰ ডেকা বুলি চবে চিনি পায়, নহ'লে তাৰ আগলৈকে মোক কোনো চিনি পোৱা নাছিলে। আৰু যথেষ্টখিনি মৰম দিছে তেতিয়াৰ পৰা, মানে ইমানখিনি মৰম, মানে তোমাক কি ক'ম, অসমৰ মানুহে মোক যথেষ্ট মৰম দিছে, যিমান ছাপৰ্ট দিছে, মানে সঁচাকৈ বহুত ভাল লাগিছে। ধন্যবাদ দেই তোমালোক সকলোকে, এনেকৈ যাতে মোক সদায় মৰম চেনেহ দি যোৱা। আৰু ইহঁতকো দিয়া নামটো কৈছে, চেনেল কৈ দিয়া আমাৰ টিভিআই ডেৰগাঁও টিভিআই ডেৰগাঁও। এখেতসকলে ব্লগছ, ইণ্টাৰভিউ, একেলগে ফানি মানে বস্তু বনাই থাকিব, বেলেগ ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং টপিকত বনাব, বহুত ধুনীয়া ধুনীয়া জেগা দেখুৱাব। চেনেলটো ছাবস্ক্রাইব কৰি দিবা আৰু। তোমাৰ দেউতাৰ নাম? মোৰ দেউতাৰ নাম হ'ল উমিৰাম। আৰু মাৰ নাম? মাৰ নাম মিতালী। আপোনালোকে ক্ষমা কৰিব, আমি উপাধিটো ক'ব নোৱাৰোঁ আচলতে। আৰু দেউতাৰ নামটো অলপ পুৰণা দিনৰ, মানে পুৰণা দিনৰ মানুহ এইটো, অল ইজ গ'ল। তথাপি দেউতাই আমাক বহুত কষ্ট কৰি আজি ইমান ডাঙৰ দীঘল কৰিলে, মাও কষ্ট কৰিলে, মা দেউতাৰ কষ্টৰ কাৰণে আজি। আৰু এটা কথা তোমাক ক'ব বিচাৰোঁ, মই ইউটিউবটো মই যেতিয়া প্ৰথম আৰম্ভ কৰিছিলোঁ, মা দেউতাহঁতে কয় কি কৰি আছ, সময় নষ্ট কৰি আছে, পাগলামি কৰি আছে মোৰ। তাৰপিছত মই কওঁ, নহয় মা, এনেকৈ এনেকৈ ছাকচেছ আছে ইউটিউবত, ইমান নাম আছে, এইটো কেৰিমিনিটি চা, বিবি কি ফাইন চা, তেতিয়া বিশ্বাস নকৰে, ভাবে যে এইবোৰ ক'তনো আৰু কি ছাকচেছ আছে। এতিয়া কিন্তু মোৰ মাহঁতে পুৰা ছাপৰ্ট কৰে, এতিয়া মোক মাহঁতে টাইম দিয়ে যে তই এইটো টাইমত ভিডিঅ' বনা, মোক পুৰা টাইম দিয়ে, পুৰা ছাপৰ্ট আছে, মানে মোক আজিকালি নকয় যে ভিডিঅ' নবনাবি, পুৰা মানে ছাপৰ্ট, এতিয়া ঘৰৰ পৰা ছাপৰ্টটো পাইছে, ফুল ছাপৰ্ট। মানে এতিয়া তোমাৰতো 70,000 ওপৰত ছাবস্ক্ৰাইব হৈ গ'ল, 70,000 ওপৰত হৈ গ'ল। এতিয়া নতুন প্লেনিং কি, তাৰ ওপৰত তুমি কেনেকৈ অলপ আগবাঢ়ি যাব, মানে নতুন সদায় ৰোজ চেনেল কৰিবা, নে আজিকালি দেখিছোঁ যে পপুলাৰ চেনেলৰ পৰা 2-3 চেনেল খোলে, তুমি একেটা চেনেলতে জোৰ দিবা নে বেলেগ চেনেল? না, মোৰ বেলেগ চেনেল এটা আছে, আছে তোমাৰ বেলেগ চেনেল এটা, সেইটো তোমাৰ এডি ব্লগছ বুলি আছে, আমি ডেছক্ৰিপশ্যনত দি দিম বাৰু। এডি ব্লগছ বুলি আছে, সেই ব্লগিং কৰোঁ তাত। মই একচুৱেলি মোৰ ৰিকুৱেষ্ট আহিছিলে বহুত, যে আপুনি দাদা কেনেকৈ থাকে, আপোনাৰ চাম, মই মানে ব্লগিংবোৰ চাম, আপুনি কেনেকৈ বিচাৰে, এজন জনপ্ৰিয় ইউটিউবাৰ কেনেকৈ জীৱনটো বিচাৰে, জনপ্ৰিয় হয় নহয় নাজানো, কিন্তু মানে বিচাৰ কাৰণে আৰু কৰিলোঁ। তাৰপিছত তাতো ছাপৰ্ট পাইছোঁ, কাৰণ প্ৰথমটো ভিডিঅ' দিছোঁ তাৰ লাইভতে তোমাৰ 4-5 হাজাৰমান ভিউজ আহে, আৰু তোমাৰ এটা ভিডিঅ' দিছোঁ তাত ফাৰ্ষ্ট ব্লগ, ধুনীয়া ভিউজ, 9-10 হাজাৰ ওচৰা ওচৰি ভিউজ আহিছে, আৰু প্ৰথম চেনেল, এটাও ভিডিঅ' নিদিয়াকৈ যথেষ্টখিনি ছাবস্ক্ৰাইব পাইছোঁ, 3 লাখ অহা নাই আচলতে, বেছিকৈ চাইছিলোঁ নাই, 20 লাখ অহা নাই। মানে মই গম পাইছোঁ যে মানুহে মোক সঁচাকৈ মৰম কৰে, মানে কাৰণ মই মানুহক বিশ্বাসটো ৰাখিছোঁ, আজিলৈকে মই লোকৰ পৰা কপি কৰা নাই, নিজে যিটো পাৰিছোঁ সেইটো কৰিছোঁ, নিজৰ কণ্টেণ্ট নিজে ক্ৰিয়েট কৰা কৰিছোঁ। মানে বেছিভাগ মই আমাৰ এতিয়া দেখিছোঁ, মই যেতিয়া খুলিছিলোঁ ৰষ্টিং চেনেল, বিশ্বাস কৰাৰ লগে লগে জানো, ৰষ্টিং চেনেল নাই বুলিয়ে ক'ব পাৰি, তেতিয়া নাছিলে, নাই বুলিয়ে ক'ব পাৰি, দুই এটা আছিলে, মানে দুই এটা আছিলে, কিন্তু নাই বুলি ক'লেও বেয়া, দূৰ কৰা নাছিলে, মোতকৈ ওপৰতে আছিলে, যেনিবা মোতকৈ ওপৰতে আছিলে। মোৰ যেতিয়া প্ৰথম খুলিছোঁ 21 ছাবস্ক্ৰাইবাৰ, এতিয়া মোতকৈ আছে 200-300 ছাবস্ক্ৰাইবাৰ থকা আছিলে, এতিয়া আৰু তোমাৰ আছিলে বহুতকেইটা আছে, বহুত আছিলে চেনেল, এতিয়া সেইবোৰ চেনেলে ভিডিঅ' কেতিয়াবা দিয়ে কেতিয়াবা নিদিয়ে, মানে এনেকুৱা হৈ গ'ল আৰু। তুমি ভাবা নেকি এইটো কি চেনেল এটা গ্ৰ' কৰিবলৈ তুমি ৰেগুলাৰ ভিডিঅ' দিব লাগিব? না না, এইটো মিছা কথা, চেনেল এটা গ্ৰ' কৰিবলৈ ৰেগুলাৰ ভিডিঅ' দিয়াটো মিছা কথা। মোৰ কাৰণ মই তোমাৰ যেতিয়া মই আগত ভিডিঅ' দিছোঁ, নৱেম্বৰ মাহত এইবিলাক ভিডিঅ' দি আছোঁ, মইতো মিনিমাম এসপ্তাহৰ মূৰত ভিডিঅ' দিওঁ, তথাপি মোৰ তোমাৰ 1000ৰ ওপৰত ছাবস্ক্ৰাইব আহে, আৰু এতিয়াও মোৰ 1000ৰ ওপৰত বাঢ়ে, মানে মই এটা ৰেগুলাৰ দিওঁটো মই বেছি বাঢ়িব লাগিছিলে, এতিয়া চেম বাঢ়িছে, মানে কি হয় এইটো কথা নহয়, তোমাৰ এই ৰেগুলাৰ দিলে বেছি গ্ৰ' হ'ব, গ্ৰ' হ'বলগীয়া থাকিলে হ'বই, ভাল কণ্টেণ্ট হ'লে এনেও গ্ৰ' হ'বই, মানুহে মোক আজিকালি চাই ভাল পাইছে, সেইকাৰণে চেনেল ছাবস্ক্ৰাইব কৰিছে। আৰু কোনোবা যদি ভালকৈ ভিডিঅ' বনাব বিচাৰে তোমালোকো, তেনেকৈও ছাবস্ক্ৰাইব কৰিব। আৰু এটা কথা কৈ দিছোঁ, তোমালোক যিবোৰ মানে তোমাৰ 200-300 ছাবস্ক্ৰাইবাৰ থকা, নিজকে যিবোৰে সৰু ইউটিউবাৰ বুলি ভাবা, তোমালোকক কৈ দিছোঁ, তোমালোকে সৰু ইউটিউবাৰ নহয়, কাৰো তাত গৈ নাযাবা যে মোক প্ৰমোট কৰা, মোক হেল্প কৰা, কেতিয়াও নক'বা, কষ্ট কৰা ফল পাবা, কাৰণ তুমি যদি তাক প্ৰমোট কৰিব কোৱা যে মোক প্ৰমোট কৰা, আমুক তামুক কৰা, মানে কিন্তু তোমালোকৰ আগত সিহঁতে লেবেলহে দিব, আৰু একচুৱেলি লেবেল কিছুমানে লেবেল দিব, কিছুমানে যে প্ৰমোট নকৰিব, কাৰণ কেলৈ প্ৰমোট নকৰে, কাৰণ তোমাক প্ৰমোট কৰিলে কিমানক প্ৰমোট কৰিব, সেইকাৰণে প্ৰব্লেম হয়, সবেইটো তেনেকৈ কয়। এতিয়া সবেই জানিব বিচাৰে যে অসমত এনেকৈ কি কৰে, অকল ইউটিউবেই কৰে নে ইউটিউবৰ বাহিৰে কি কৰে? মই বৰ্তমান ইউটিউবৰ বাহিৰে বেলেগ একো নকৰোঁ, অকল এনি টাইম কেমেৰা মুখত আৰু এডিটিং, পুৰা মানে আৰু কম্পিউটাৰ মাষ্টাৰ হৈ গৈছোঁ এডিটিং কৰি কৰি, মানে ইউটিউব কৰি ধুনীয়াকৈ চলি থাকিব পাৰা, মানে এই ইউটিউবৰ পৰা তোমাক তামাম, মানে তোমাৰ ধুনীয়া, মানে আৰু কৈছো নহয়, তোমাৰ মানে ধুনীয়া জেপ খৰচ আৰু। আজিকালি কিছুমান থাকে যে এণ্ড্ৰইড মোবাইলটো ফেচবুক হোৱাটছআপ কৰি ঘৰত বহি থাকে, না পইচা না কি, নিজৰ কণ্টেণ্ট বনাব লাগিব প্ৰথম কথা, আৰু তোমাৰ নিজৰ ভিডিঅ' দিব লাগিব, নিজে ভাবিব লাগিব, ভাইন বনালে ভাইন বনোৱা, ব্লগ বনালে ব্লগ বনোৱা, ৰষ্টিং কৰিলে ৰষ্টিং কৰা, কোনো তোমাৰ একো নৰখাই, বনোৱা খালি ভাল ভালকে বনোৱা। আৰু মই কিছুমান এনেকুৱা মানুহক ক'ব বিচাৰোঁ যিবোৰ মানে আমাৰ অসমৰ ল'ৰা বাহিৰত যায় মাত্ৰ 5-6 হাজাৰ টকাৰ কাৰণে কোম্পানী সৰা চাকৰি কৰে, ছিকিউৰিটি গাৰ্ড কৰি থাকে, তেখেতসকলক ক'ব বিচাৰোঁ, তোমালোকৰ যদি কিবা টেলেণ্ট আছে ন, এতিয়া যদি বাহিৰত আছাও, বাহিৰত মোৰ ভিডিঅ'টো চাইছাও, তোমালোকে
কৰা এটা কাম কৰা ইউটিউব চেনেল এটা খোলা, তোমালোকে সেই টেলেণ্টটো দেখুওৱা আৰু যেতিয়া তোমালোকে ছাকচেছ দেখিবা ন ইউটিউবত, অলপ হ'লেও মানে মান্থলি ইনকম এটা তোমাৰ আহিব কিবা এটা, তুমি বাহিৰৰ পৰা গুচি আহা, কাৰণ অসমৰ মানুহ অসমত থাকিলে ভাল লাগে, অসমত থাকিলে ভাল হয়, তাকেইতো আৰু। আৰু এতিয়া তুমি যে ইউটিউব যে কৰি আছা, তাৰ পিছত তুমি পৰ্যায়টো কি, অকল ইউটিউবে কৰিবা নে গোটেই জীৱনটো নে বেলেগ কিবা কৰিম বুলি ভাবিছা? বৰ্তমানলৈকে মই একো ভবা নাই, আৰু ভাবিছোঁ কিবা কিবি নিশ্চয় কৰিম তাৰপিছত ইউটিউবত। বৰ্তমান ইউটিউবটো ভালকৈ কৰিলোঁ, এটা এজন ভাল মানে মোৰ কি হ'ব মন গৈছে, তোমাৰ এজন সকলোৰে মানে মানে চিনাকি মানুহ এজন হ'ব মন গৈছে, আৰু এনেকুৱাও কৰিব মন গৈছে যাতে, যে আমাৰ অসমত এটা ভুল ধাৰণা আছে যে ৰোষ্টিং মানে মানুহক গালি দিয়া, সেই গালি দিয়াটো মই ভাবা ধাৰণাটো মই আঁতৰাব বিচাৰিছোঁ। মানে ৰোষ্টিং মানে কাকো গালি দিয়া নহয় আৰু কাকো বেয়া পোৱা নহয়, হিংসা কৰা নহয়। কি খাই ভাল পোৱা? মই কি ক'ম আৰু, বাহিৰা বস্তু খাই বেছি ভাল পাওঁ, মিঠাই চিঠাই বেছি খাওঁ মানে, এইবোৰ বহুত খাওঁ মানে। বাহিৰৰ সূৰ্যটো পশ্চিম ফালে মই মোবাইলত গেমৰ বাহিৰে বেলেগ খেলি পোৱাই নাই আজিলৈকে, বেলেগ লগৰ লাগে তোমাৰ ক্ৰিকেট চিকেট খেলিব আজিলৈকে খেলি পোৱা নাই। এতিয়া অসমৰ ডেকাই বহুতো গ্ৰ'থ কৰিছে, তাৰ পিছত তুমি কোনজন ছিংগাৰৰ গান বেছি শুনা ভাল পোৱা? বহুতো ৰোষ্ট কৰিছোঁ, ৰোষ্ট কৰা ৰোষ্ট নকৰা, তুমি কাক ভাল পোৱা, কোনজন ছিংগাৰৰ গান ভাল পোৱা? মই বহুত ভাল পাওঁ জুবিন দাৰ, জুবিন দা জুবিন গান একদম ইয়াৰ পৰা একদম খং উঠি যায় বেয়াকে ক'লে, আমাৰ জুবিন দা মানে অসমীয়া আবেগ ইয়াৰ পৰা মানে, আৰু গান চানৰ কথা পিছৰ কথা মানে, এনেকে ভাল লাগে মানে তেখেতক, গানটো ভাল লাগে, মানুহটো ভাল লাগে, আৰু চিধা চিধি মানুহ, চিধা চিধি ভাল লাগে, বেয়া পালে ভাল পালে মুখত কৰিব, চোৱা যিটো মানে কয় ন চিধা চিধি, অঁ মই কৈছিলো বুলি কৰিব পাৰে, এক মানে সেইটো কথা ডাঙৰ কথা, জুবিন দাই কাৰোবাৰ বেয়া পালে ডাইৰেক্ট কৈ দিয়ে, ডাইৰেক্ট কৈ দিয়ে, সেইটো আচল কথা মানে, সেইকাৰণে ভাল লাগে, আৰু সেইকাৰণে সবৰে ভাল, সবৰে ভাল, সবৰে, অসমত তেখেতৰ বেয়া মানুহ অতি কম আছে, কম আছে, আছে যিকেইটা শিক্ষা কৰি কেইটা বহুত ফেচবুক আছে, আমি লিখি থাকে জ্বলে মানে মেল দুজন আছে, মিছা নকওঁ সঁচা কথা কম, ৰবি শৰ্মা আৰু যতীন বৰা, ৰবি শৰ্মা বডিটো ভাল লাগে, বডি ভাল লাগে, আৰু যতীন বৰা এক্টিং ভাল, এক্টিং মজা, আৰু ফিমেল, ফিমেল ক'বলৈ গ'লে তোমাৰ বৰষাৰণী, বৰষাৰণী, আৰু ভাল লাগিছিলে একদম, ফেভৰেট মানে মোৰ জুম্মা এখন চাই সিদ্ধ একদম মানে হিলাই দিছিলে, গায়ত্ৰী মহন্ত, কোনখন জুম্মা বুলি ভাবিছা? পুৰণা খন, একেবাৰে জুম্মা পুৰণা দুখন আছে, সেইখন ভাল লাগে, নয়ন মিলিন আছে, অৰিজিনালি তই মোৰ আচল বন্ধু, দেলেগেটা মাৰি দিয়া ধুনীয়াকে, পাহৰিছো মানে, কিন্তু মজা আছে, ডেম্পুল তামাম চলিছিলে, কিন্তু সেইখন তামাম চলিছিলে, ডেম্পুল আজিকালি নহা হ'ল, এই ডি চি ডি যোগে ভাল আছে, 10 টকা দি ভাড়া লৈ আনো ডি চি, তোমালোকে চাইছানে? মই 10 টকা দি ভাড়া লৈ আনো, তাৰপিছত এবাৰ কি হ'ল, যোনবা এখন ভাড়া লৈ আনিলো, এনেকে মানে মই পকেটত ভৰাই আনিলো, কেনেকৈ জানো বাহিৰত পৰি থাকি গ'ল, দিছোঁ বাহিৰত পৰি থাকি গ'ল, ৰাতি পূৰা বৰষুণ দি দিলে, তাৰপিছত পিছদিনাখন দিছে বৰষুণ, তেতিয়া জানো ডিছখন তামাম দিলে, দুখ মানে তামাম মোহাৰি মেলি চলাই চলি গ'লো নহয় ডিছটো, ভাবি আগৰ মানে সেইবোৰ গান নাই, যিবোৰ গান মানে যেতিয়া জোনবাই কথা ক'লা, আগৰ যিবোৰ গান শুনিলে শুনি থাকিবলৈ মন, জোনবাই যদি কয় লা না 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 না, কি ভাল লাগে নাই, আমি গাব নোৱাৰো কিন্তু ভাল লাগে, আৰু ভূপেন হাজৰিকাৰ গান শুনো, আৰু তোমাৰ জুবিন গাৰ্গৰ গান শুনো, আৰু তোমাৰ মোৰ একদম আৰু এজন ফেভৰেট আছে বিপিন চাওদা, মজা লাগে, সেই মোৰ মা দেই এখেত, নমস্কাৰ, মা আছে মানে, মা চাইছে খিকিৰ পৰা, ৰজাৰ পৰা সেইকাৰণে দেখাই দিছোঁ।